नमस्कार बंधुई वेलकम टू रोमान सबडेट एंड रोमान बरुआ पेजल स्वागत जानसो लोकसभा निर्वाचन समाप्त हल और विभिन्न समित जयलाभ कर विभिन्न दल तर समानक बोकाखाट काजिरंगा लोकसभा समित कामाख्या प्रसाद तासा मित्रजोटर प्रार्थी कामाख्या प्रसाद तासा जयलाभ कर इतिम्य और दूटा दलर ए जि पी बीजेपी ए जि पी समर्थक आइजे मित्रजोटर प्रार्थी कामाख्या प्रसाद तासा जयलाभ कर आगतरिया देवाली परवेश नगर मजबूत देखा जत्न करणपरिषदर जी दलियों सको इतना ऊपर आनंद उल्लास कर बोकाखाट नगर मजबूत आनंद उल्लास मित्रजोटर प्रार्थी कामाख्या प्रसाद तासा विपुल भोटर व्यवधान जयलाभ कर पाशर इवेश आम देखाई कथा पावे जत्न कर आनंद आसलते आनीसेवेश आम देखा थकीम आनंद मकलिया सको एवेश रचना बोकाखाट नगर मित्रजोटर समर्थक आए यह मुहूर्त आम देखा बोकाखाट नगर मजमजियात आम कथा पातीम एक आनंद मुखर परवेश विराज कर आम कथा पावे जत्न कथा पावे जत्न करवेशलते रचना जुवपरिषदर विषयबियापादक आज जी आनंद दिन एन डी ए संख्यागरिष्ठ संख्यक आसन लाभ करशेषको द नंग जी काजिरंगा समष्टि आज और तार अंतर्गत 105 नंग बोकाखाट विधानसभा समष्टिर समर्थित पार्टी एन डी ए समर्थित पार्टी कामाख्या प्रसाद तासा विजयी कि कबार मुहूर्त आम प्रथम काजिरंगा समष्टिर भोटार आम धन्यवाद ज्ञापन करूँ तारे समग्री भारतवासी जिस भोटारे भोटदान करें आम शुभेच्छा ज्ञापन करूँ धन्यवाद ज्ञापन करूँ भोटाधिकार सब्यस्त करते और एन सुस्थ सबल सरकार बनवाखे जथेष अरिहना आसलते प्रदान प्रथम धन्यवाद ज्ञापन करके तारे आम एक्टा खूब आनंद दिन आज एटार कारण जे बहु बस मूरतर पीछे गण परिषद दलर एगी आसलते लोकसभा एगी सांसद आम पाने सक्षम होने बहुत सौभाग्यर कथा और आम आशा करखेर बहुखि और गण परिषद दल नग्रबी तखेर बहुखि आशा करखेर बहु सकुए सकुएं जी बलिष्ठ कण्ठ तखे जीहेतुक पाँच बारको विधानसभा मजियात
তেখেতৰ যি বিধান গতিকে তেখেতৰ যথেষ্টখিনি আচলতে অভিজ্ঞতা আছে এই ক্ষেত্ৰত আৰু তেখেতৰ সেই অভিজ্ঞতাৰে পুষ্ট হৈ তেখেতে অনাগত দিনত অসমখনৰ লগতে অসম গণ পৰিষদ দলটোকো তেখেতে আগুৱাই নিবৰ কাৰণে যথেষ্টখিনি কাম কৰিব বুলি আমি খুব আশাবাদী। হয় আমি ধন্যবাদ জনাইছোঁ আৰু দেখুৱাইছোঁ যে বহু বছৰ বিৰতিৰ পাছত অসম গণ পৰিষদে এগৰাকী সাংসদ লাভ কৰিছে। বহু বিৰতিৰ পাছত অসম গণ পৰিষদে এগৰাকী সাংসদ পাইছে, কেনেকুৱা লাগিব কি ক'ব এতিয়া? সঁচাকৈ ভাল লাগিছে। আজি কাজিৰঙা লোকসভা সমষ্টিৰ যি লোকসভা নিৰ্বাচন আছে তাৰ এই নিৰ্বাচনত আমি জয়লাভ কৰিছোঁ, ভাল লাগিছে। আমি মিত্ৰজোঁট চৰকাৰে এন ডি এ গভৰ্ণমেণ্ট আমি কৰিবলৈ গৈ আছোঁ। গতিকে যিসকল আমাৰ মানে কলিয়াবৰ বা আমাৰ কাজিৰঙা লোকসভা সমষ্টিৰ যিসকল পদাৰ্থ ব্যক্তি আমাক ভোটদান প্ৰদান কৰি দিলে এগৰাকী প্ৰাৰ্থী নিৰ্বাচন কৰিলে আমি তাৰ পাম। নিশ্চয়কৈ এয়া আনন্দৰ পৰিৱেশ। আচলতে আমি দেখুৱাইছোঁ পোনপটীয়াকৈ ৰোমান্স আপডেট আৰু ৰোমান বৰুৱা পেজৰ ভিউৱাৰসকলক দেখুৱাইছোঁ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত আচলতে কেইবা তেওঁ আসন অসমৰ লাভ কৰিছে আৰু তাৰ সমান্তৰালকৈ অসম গণ পৰিষদৰ এগৰাকী সাংসদে আচলতে আসন লাভ কৰিবলৈ সক্ষম হৈছে। তাৰ আনন্দত অসম গণ পৰিষদৰ যি ভাতৃ সংগঠন আছে যুৱ পৰিষদ, যুৱ পৰিষদৰ আজি এয়া মুহূৰ্তত আমি দেখুৱাইছোঁ। আমাৰ বিশেষকৈ আজি কাজিৰঙা আমাৰ সমষ্টিৰ পৰা জয়লাভ কৰিছে, আমি অতিশয় আনন্দিত। বিশেষকৈ গোটাৰ সমষ্টিত আমাৰ অতুলপুৰাদেৱৰ নেতৃত্বত অসম গণ পৰিষদ আৰু আমি নেতৃত্বে যি সৰ্বাধিক ভোটৰ অগ্ৰাধিকাৰ দিব পাৰিছোঁ তাৰ কাৰণে আমি নিশ্চয় আনন্দিত আৰু খুব ভাল পাইছোঁ যে ৰাইজে আমাৰ ওপৰত এতিয়া আস্থা ৰাখিছে আৰু অনাগত দিনত আমাৰ যিবোৰ ভুল ভ্ৰান্তি হৈছে আমি নিশ্চয় শুধৰণি কৰিব লাগিব আৰু অনাগত দিনত আমি ভাবিছোঁ যে আমাৰ শুধৰণিৰ ফলত আৰু আমাৰ অধিক ভোট আমি আগবঢ়াব পাৰিম। দেখা গ'ল যে নিশ্চয়কৈ এয়া এক পৰিৱেশ আনন্দমুখৰ পৰিৱেশ আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। এয়া পৰিৱেশ চৌ দিশে আনন্দৰ উল্লাস। শান্তি শৃংখলা যাতে বিঘ্নিত নহয় তাৰ বাবে আৰক্ষী প্ৰশাসন ইতিমধ্যে ইয়াত উপস্থিত হৈছেহি। আমি দেখুৱাইছোঁ যান জঁট যাতে নহয় তাৰ বাবে তাৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী প্ৰশাসনো ইয়াত সষ্টম হৈছেহি। আচলতে আনন্দ, এয়া আনন্দৰ মুহূৰ্তত ঘৰলৈ বজাৰ কৰি পেলাই মটৰচাইকেলতে কৈ দিছোঁ ঘৰলৈ যাওঁ যাওঁ বুলি কৈ ভাবি আছোঁ। মটৰচাইকেলতে মাংস অকণমান বোলো আজি খাম,
আমি পরিবেশটা দেখাইছো বোকাখাট নগর এয়া বালিত ভজা মটর আর হেৰি আছে এয়া বড় সুন্দরকে পেকেট পেকেট করে আছে ইয়ার পরিবেশ অকমান দেখাই দিছো এয়া বালিত বুট ভজা এই বোকাখাট নগর মাজতে আছে আমি অকমান ইয়ার পরিবেশ দেখাইছো আসলে আনন্দই আনন্দত বিঘিনি ঘটিব পারে গতি সকল সাবধান হয়ে থাকা ভাল এই বাইকর ফালে নিদিবা ও এই বাইকবুড়ার ফালে নিদিবা না কি যেন হয় আনন্দত যাতে বিঘিনি না হয় তার ভাবে সাবধানতা অবলম্বন করা ভাল আমি এই দেখাইছো কেনেকে মানে প্যাকেট করে সেই পরিবেশটা অকমানকে দেখাই দিম এয়া চাচা কিমান দিনৰ পৰা কৰি আছে ইয়াত পেকেট কিমান মানে ইয়াত কিমান দিনৰ পৰা আপুনি হেৰি কৰি আছে নমখ হয়নি বালি নহয় নহয় অঁ মই বালি বুলি ভাবিছিলোঁ বালি নহয় আচলতে নিমখ নিমখত আচলতে এয়া বুট আৰু বুট আৰু বাদাম মকৈ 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 এয়া বালি তেনেকৈ ভাজে কেনেকৈ ভাজে অকণমান দেখুৱাই দিয়কচোন বালিত ভাজে ইয়াত দিব লাগিব তাৰপিছত ভাজিব পৰিৱেশটো অকণমানকে এয়া দেখুৱাইছোঁ যে বোকাখাট নগৰতে পায় ইয়াত দিয়া নাই ন ইয়াত বুট বা মটৰ আচলতে আনন্দত বিঘিনি ঘটিব নালাগে তাৰ কাৰণে সকলো সাৱধান হৈ থকাটো ভাল আৰু জুইৰ লগত ধেমালি নহয় এয়া ফটকাই আচলতে ফিৰিঙতিৰ পৰা ডাঙৰ জুই লগাৰ সম্ভাৱনাও থাকে সেইকাৰণে সাৱধান হোৱাটো ভাল আমি পৰিৱেশটো দেখুৱাই থাকিম আৰু এয়া বুট ভাজিব বুট ভজাৰ পৰিৱেশ অকণমানকৈ দেখুৱাই আছোঁ ৰোমান বৰুৱা পেটৰ এই সন্ধিয়া কৰাৰ এটা পৰিৱেশ আচলতে এইফালে হয় এয়া বাদাম ন এয়া বাদাম ভজা পৰিৱেশটো আমি অকণমানকৈ দেখুৱাই দিছোঁ এইয়া লাইভত মই আচলতে বালি বুলি ভাবিছিলোঁ বালি নহয় আচলতে এয়া হেৰি হয় নমখ নিমখ দি পেলাই নিমখখিনি গৰম হৈ যায় ন নিমখখিনি গৰম হোৱাৰ পাছত এই মটৰ বুটেই হওক বা বাদামেই হওক ইয়াত দি দিয়ে এয়া বাদাম ভজা ইয়াৰ পৰা বৰ সুন্দৰকৈ পেকেট পেকেট কৰি পেলাই বিক্ৰী কৰে খাবলৈ বৰ ভাল হয় কিমান সময় লাগে এনেকৈ ভাজিবলৈ 20 মিনিট ভাজিব লাগিব ন 20 মিনিট ভজাৰ পাছত এয়া বাদাম খাব পৰা হৈ যায় আৰু মানে ভাল হয় ঠিক আছে ভিউৱাৰ্ছ আপোনালোকে চাই থাকক ভিডিঅ'টো শেষ হোৱা নাই আৰু ইয়াত জুই খৰি সৰু সৰু খৰি ইয়াত দি দিছে এয়া সৰু সৰু খৰি আছে হয়নে সৰু সৰু টুকুৰা টুকুৰা খৰি দিয়ে ছাইবোৰ ক'ত পৰে ছাইবোৰ ক'ত পৰে ছাই ছাই যদি ছাই মিলতা হে না ছাই কাহাঁ ৰহতা হে ছাই নিচে ছাই নিচে গিৰতা হে ইয়াতে ছাই ৰবৰ কাৰণে ব্যৱস্থা কৰি দিছে এয়া ঠেলা গাড়ীতেই এনেকৈ সুবিধা কৰি দিছে আমি পৰিৱেশটো দেখুৱাইছোঁ ৰোমান বৰুৱা এফ বি পেজৰ ফলোৱাৰ্ছসকলক দেখুৱাইছোঁ আনন্দৰ মুহূৰ্ত আচলতে সৰ্বতে আৰু এয়া বোকাখাটৰ ব্যতিক্ৰম নহয় বোকাখাটত এয়া অসম গণ পৰিষদৰ সমৰ্থকসকল ওলাই আহিছে আনন্দত মুকলীয়া হৈছে বহু বছৰৰ পাছত এখন আসন লাভ কৰিবলৈ সক্ষম হৈছে অসম গণ পৰিষদে কিন্তু এই আৰক্ষীসকলো ইতিমধ্যে ইয়াত আহি পাইছেহি আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ অকণমান নিজৰ মাজতে খেলি মেলি হৈছে ঠিক আছে আনন্দৰ মাজতে বিঘিনি আনন্দৰ মাজত বিঘিনি যাতে নহয় তাৰ বাবে আমি আংশিকভাৱে হৈছে কিন্তু তাৰ বাবে আমি পৰিৱেশটো দেখুৱাইছোঁ আনন্দৰ মাজতে ঘটিছে অলপকৈ বিঘিনি আজিৰ দিনটো আচলতে আনন্দৰ মুহূৰ্তত বিঘিনি হ'লে আচলতে মনটো ভাল নালাগে সমৰ্থকসকলে ইয়াত আনন্দত আকাশবাজী ফুটাইছে কিন্তু তাৰ ৰাস্তাটো ব্লক হৈছে বুলি ভাবি আৰক্ষী প্ৰশাসনো ওলাইছে ঠিক আছে আনন্দৰ মাজত বিঘিনি ঘটিব নালাগে আনন্দ
रास्ता ब्लक आसलते और तार मजते मैं आको एबार लई बादाम खिनि होल ने ना चाई लम बादाम होल ने ना मैं देखुआई थाकिम किमान देरी आछे बादाम होबोले दस मिनट लागिब बीस मिनट लागे बुली कैछिले किन्तु एई मुहूर्तत दस मिनट पार हो गैछे दस मिनटर पाछत एई बादाम फुटिबोले आरम्भ हब कैसा लागता है ये खाकर बढ़िया लागता है ना आमि बुकाखाट नगरर ए चारियालिर मजत आरु सन्मुख भागत ए श्री श्री चिकुणतार तुरन भाग आछे आमि पुलिस पॉइंटर अपोजिटत आछो एया श्री श्री चिकुणता थान मूल तुरन भाग और इ बदाम पक आरम्भ और अलग देरी पाशते खापरा हो जाचा घर कत चाचा आपका घर बिहार कितना दिन हो गया इधर में छह महीना ओ ज़्यादा दिन नहीं हुआ है ज़्यादा दिन नहीं हुआ है वो आपका नाम क्या है ललन गुप्ता जी के ये जो ठेला है ये ठेले पर ये बादाम की जो टेस्ट है वो लेना पड़ेगा तो हम लोग दिखाएंगे आपको और ये मुहूर्त आम देखाई इतने आरक्षी और समर्थक माने गण परिषद समर्थक मजद अक हता मुजा आम परवेश देखाई आरक्षी इतना उपस्थित और समर्थक सको आम गण परिषद आनंद मजते अक गई आनंद मजद जो विघिनी नारे बोकाखाट नगर परवेश आज लोकसभा निर्वाचन फलाफल घोषणा कर पाचर परवेश बोकाखाट नगर आनंद मतलिया सको आम देखाई थकिम और बदाम से ना सो आम चाहम बदाम गरम गरम बदाम और इते इतने माको पेकेट आस माको पेकेट अकोक देखाई ये माकईबूर कई टका दस रुपया माको का पेकेट का दाम इधर में यह बहुत दर्शकों आज इतना उपस्थित विभिन्न ठाई और परवेश देखाई चाय थक और बड़ बेसि दीघलिया नज दिन जिस भिवार्स चाले जिस सबसक्राइब कर ले तो धन्यवाद और जिस सबसक्राइब करा ना सीस सबसक्राइब कर बोले अनुरोध जाना फलो कर अनुरोध जाना एटेश आसलते सन्धियार समय बोकाखाट नगर परवेश बदाम से ना मैं चाय लम बदाम हो गई चाली से बदाम इतना मैं आगे बाली कैसी कि बाली नया निमख गरम निमखते बदाम दियार पाशत आसलते बीस मिनट पाशत एने बदाम उठा दिया ये निमख है खापरा गल न हो गया खापरा हो गई बदाम चाली से बदाम निमखबूर एने चाली चाली पेल दिए तलब तार पास पेकेट कर पेकेट करो अक देखा दियक मोर तार भिडिओ सामरणि मारि दीम पेकेट कर पेकेट करो एक स्टाइल आसाइल आस मैं पेकेट तो के बंध कर सीट आम अकोक देखाम ए लालन जी ना लालन जी एय दुकान बदाम दुकान ए बदाम गरम गरम बदाम पेकेट कर पेकेट कर या गरम गरम बदाम पेकेट भरा से पलिथिन बदाम खी भरा लब भरा लाशत जी मानने पेकिंग करे, पेकिंग कर स्टाइल तो अलग बेलेग निमख जलकिया जलकियार चटनी एट पेकेट कर देखा दियक मोर सामरणी मार दीम भिडिओ पेकेट कर सिस्टेम तो सके लोहाडाल गरम कर लैसे गरम कर पे पेकेट तो इतने लगे दी तो पेकेट तो एने लगे पेकिंग गल एयर टाइट पेकिंग और यू घर नि आराम से खाब पारे भातर लगतो खाब पारे जोने जेनेके व्यवहार करे आरो तेनेके ए पेकेट समूह खाब पारिबो ठीक आछे आमि भिडिओ तो आरो बेसि दीघलिया नकरो आजि ए हदियार परत आपोनलोकले जासिलो धन्यवाद आरो जि हकले सासे फलो करिसे तेनलोकक जनाइ धन्यवाद आरो जि हकले फलो करा नै हे हकलक अनुरोध जनाइछो जे
ফলো কৰি লয় আৰু যদি এবিত ইউটিউবত চাই তেনেহ'লে ৰোমান্স আপডেট বোকাখাত ছাবস্ক্রাইব কৰিব কাকৰ বে এয়া দীপ পকাইদেউ আহিলে আজি দিনটো বিৰাট ব্যস্ত আমি সকলো ব্যস্ত এতিয়া সামৰণি কি ভাল লাগিল শান্তিপূৰ্ণভাৱে ভোটগণনা কাৰ্যসূচীটো সমাপন হ'ল আৰু আমাৰ ইয়াৰ পৰা 35,017 ভোটৰ ব্যৱধানত কামাখ্যা প্ৰসাদ তাছা মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী তেওঁ অগ্ৰগতি লাভ কৰিলে আৰু ইতিমধ্যে তেওঁ দৰনং কাজিৰঙা লোকসভা সমষ্টিৰ পৰা বিজয়ী হৈছে আমি তেওঁক ধন্যবাদ জনাইছোঁ আৰু বোকাখাতৰ লগতে বাকী যি 10টা সমষ্টিৰ জ্বলন্ত সমস্যাসমূহ আছে সেই সমস্যাসমূহ পূৰণ কৰিবলৈ আমি তেখেতক এই আপাহতে আহ্বান জনাইছোঁ লগতে আৰু এটা কথা কওঁ যে বিশ্ব ঐতিহ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আমাৰ গোলাঘাট জিলা আৰু নগাঁও জিলা আৰু বিশ্বনাথ জিলাৰ মাজত আছে বিশেষকৈ সিংহবাগ আমাৰ গোলাঘাট জিলা বোকাখাতৰে আছে গতিকে এই ক্ষেত্ৰত তেখেতে যাতে কাজিৰঙাৰ যি খহনীয়া অব্যাহত আছে সেই খহনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত যাতে সদনত সজোৰে দাবী উত্থাপন কৰি যাতে সেই খহনীয়া প্ৰতিৰোধ কৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিব তাৰোপৰি গৰাখহনীয়া সমস্যা আছে কৃষকৰ সমস্যা আছে বহু সমস্যা আছে সেই সমস্যাসমূহ একেলগে নোৱাৰিলেও পৰ্যায়ক্ৰমে যাতে অহা 5 বছৰত তেওঁ এই সমস্যাসমূহ পূৰণ কৰি কাজিৰঙা লোকসভা সমষ্টিটোৰ যে সামগ্ৰী উন্নয়নৰ দিশত মনোনিৱেশ কৰে তাৰ বাবে আমি আহ্বান জনাইছোঁ আৰু এইখিনিতে এটা কথা ক'ব লাগিব ভাল খবৰ ইমান দিনে অসম গণ পৰিষদৰ কোনো সাংসদ দিল্লীত নাছিলে কিন্তু এবাৰ বৰপেটাৰ পৰা ফণীভূষণ চৌধুৰীয়ে যিহেতু তেওঁ 6টা বিধানসভা কাৰ্যকাল 85 চনৰ পৰা নিৰৱচ্ছিন্নভাৱে তেওঁ বিজয়ী হৈ আহিছে আৰু এবাৰ সেই সুবাদত এজন খুব অমায়িক আৰু জনপ্ৰিয় এগৰাকী নেতা আৰু সেইবাবেই তেওঁ এইবাৰ প্ৰায় 2 লাখতকৈ অধিক ভোটত বিজয়ী হৈছে আৰু আমি তেখেতকো ধন্যবাদ জনাইছোঁ অনাগত দিনত তেওঁ অসম গণ পৰিষদৰ লগতে বৰ বৃহত্তৰ বৰগণৰ উন্নয়নৰ ক্ষেত্ৰত যাতে যেনেধৰণে বিধায়ক হৈ থাকোঁতে কাম কৰিছিলে এতিয়া সংসদ হৈ তেনেধৰণে কাম কৰি যাব বুলি আমি আহ্বান জনাইছোঁ ধন্যবাদ জনাইছোঁ দীপক কাইদেউক আৰু আমি এই মুহূৰ্তত বোকাখাত নগৰৰ পৰিৱেশ আচলতে আনন্দ উল্লাস হৈছে আৰু ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ সামৰণি মাৰি দিছোঁ।